বিজনীত কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰীৰ পুত্তলিকা দাহ আছুৰ সমগ্ৰ অসমৰ লগতে চিৰাং জিলাৰ বিজনীতো পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে আজি প্ৰতিবাদ সাব্যস্ত কৰে সদৌ অসম ছাত্ৰ সন্থাই। নতুন চৰকাৰ গঠন হোৱাৰ পাছত ৪বাৰকৈ তেলৰ মূল্য বৃদ্ধি পোৱা কেন্দ্ৰ কৰি চিৰাং জিলা আছু আৰু বিজনী আঞ্চলিক ছাত্ৰ সন্থাই তীব্ৰ ক্ষোভ প্ৰকাশ কৰে। বিজনী বজাৰৰ মাজমজিয়াত সংগঠনটোৰ কৰ্মকৰ্তা আৰু সদস্যসকলে চৰকাৰ বিৰোধী শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি শীঘ্ৰেই নিয়ন্ত্ৰণ কৰাৰ দাবীত কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী হৰদীপ সিং পুৰীৰ পুত্তলিকা দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে আছুৰ কৰ্মীসকলে। প্ৰতিবাদকাৰীসকলে অভিযোগ কৰে যে অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে পেট্ৰল ডিজেলৰ মূল্য অব্যাহতভাৱে বৃদ্ধি পাই থকাত সাধাৰণ ৰাইজ আৰ্থিকভাৱে জুৰুলা হৈ পৰিছে। মূল্যবৃদ্ধি নিয়ন্ত্ৰণ নকৰিলে আগন্তুক দিনত অধিক তীব্ৰ গণ আন্দোলন গঢ়ি তোলাৰ হুংকাৰো দিয়ে সংগঠনটোৱে। নিউজ ডেস্ক, বিজনী ফাৰ্ষ্ট 24। তাতে যেহেতু পেট্রোল ডিজেলের দাম মূল্য বৃদ্ধি পাই আছে, এই সন্দর্ভত আপোনালোকে যেটো পদক্ষেপ লৈছে এই সন্দর্ভত কি ক'ব? চাওক, সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আজি আমি চিৰাং জিলাৰ সদৰ বিজনীত কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰীৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ। কেন্দ্ৰীয় চৰকাৰখন ইতিমধ্যে ব্যৰ্থ হৈছে। নৰেন্দ্ৰ মোদীৰ যিখন চৰকাৰখনে পেট্ৰল ডিজেলৰ মূল্য হ্ৰাস কৰিবলৈ সক্ষম হোৱা নাই। সেইবাবে আমি আজি অসমৰ লগতে প্ৰতিখন জিলা সদৰৰ লগতে আমি চিৰাং জিলাতো আমি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ। চাওক, চৰকাৰ ব্যৰ্থ হৈছে। চৰকাৰে একনায়কত্ববাদ চলাব খুজিছে। আমি চৰকাৰক সকীয়াই দিব খুজিছোঁ, অতি শীঘ্ৰেই পেট্ৰল ডিজেলৰ লগতে যি অবাধ মূল্য বৃদ্ধিয়ে ৰাজ্যখনৰ লগতে দেশকো যি জুৰুলা কৰিছে, অতি শীঘ্ৰেই মূল্যবৃদ্ধি ৰোধ কৰাৰ বাবে চৰকাৰক পদক্ষেপ ল'বলৈ আমি আহ্বান জনাইছোঁ। অন্যথা অনাগত দিনত আমি জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম। কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰী মুৰ্দাবাদ, মুৰ্দাবাদ, মুৰ্দাবাদ। কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰী মুৰ্দাবাদ, মুৰ্দাবাদ, মুৰ্দাবাদ। কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰী মুৰ্দাবাদ, মুৰ্দাবাদ, মুৰ্দাবাদ। লং লেফ্ট, লং লেফ্ট, লং লেফ্ট। লং লেফ্ট, লং লেফ্ট, লং লেফ্ট। লং লেফ্ট, লং লেফ্ট। বিজেপি হুঁচিয়াৰ, হুঁচিয়াৰ, হুঁচিয়াৰ। কেন্দ্ৰীয় মন্ত্ৰী হুঁচিয়াৰ, হুঁচিয়াৰ, হুঁচিয়াৰ। পেট্ৰলৰ দাম নিজে কমিব লাগিব, লাগিবই, লাগিবই।